সবতচে ডাঙৰ কথাটো হৈছে যে এঘৰ মানুহত ইমান হোৱাইট পনীৰ ক'ব ওলাইছে, এঘৰ মানুহত ইমান হোৱাইট মাটি ওলায় মণি ওলায়, এই গোটেই অসমখন কিনিব পৰা হৈ গৈছে, আইন ৰক্ষা আইনখন ৰৈ যায়, মাজুলী আইনখন ৰৈ গ'ল, কেলে মাটি কাগজ পত্ৰখিনি ক্লিয়াৰ হোৱা নাই, চৰকাৰখন চৰকাৰী ব্যৱস্থাটো গোটেই মেচিনেৰীটো আজি ব্যৱহাৰ হৈছে এটা পৰিয়ালৰ সম্পত্তি বৃদ্ধি কৰা, আৰু হোৱাইট মণি অভাৱনীয়ভাৱে বৃদ্ধি পাইছে, ব্লেক মণিটো তেখেতৰ গুৰিত নাই, তেখেতে ব্লেক মণি চাগিলে দেখাও নাই চিনিও নাপায়, ব্লেক মণি আমাৰবিলাকৰ ঘৰতে আছে, গতিকে ইমান হোৱাইট মণি গঢ়াৰ যিটো টেকনিক সেইটো যদি অসমৰ বাকীসকল মহিলাকো দিব পাৰিলেহেঁতেন বৰ ভাল আছিল, অসমৰ অন্যান্য যিসকল মহিলাই পকবকাই আছে ইলেক্ট্ৰিচিটি বিল দিব নোৱাৰাৰ কাৰণে, ল'ৰা ছোৱালী এডমিশ্যন ফিজ দিব নোৱাৰাৰ কাৰণে, বয় বস্তুৰ দাম বৃদ্ধি হোৱাৰ কাৰণে, চাহ শ্ৰমিকৰ মাত্ৰ 50 টকা এটা হোৱাইট মণি বৃদ্ধি নাপায়, আৰু বেলেগে বিঘাই বিঘাই পূৰাই পূৰাই হোৱাইট মণি ব্যৱহাৰ কৰিব পাৰে, এই টেকনিকটো মই ভাবোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াই অসমৰ অন্যান্য পিছপৰা দুখীয়া মহিলাসকলকো এটা প্ৰশিক্ষণ আমিও সহযোগ কৰিম, আমাৰ কংগ্ৰেছৰ মহিলাসকলকো পঠাই দিম যে কেনেকৈ হোৱাইট মণি বৃদ্ধি পায়, এটা জ্ঞান দিবৰ কাৰণে তেখেতে এটা প্ৰশিক্ষণ শিবিৰ আয়োজন কৰক। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।